Hi, Namaskar, everyone. Welcome back to my YouTube channel. Moi asu bortoman kaldi. Kaldit apunar Sadou Assam Damodardev Sanghar hosto dibarfik Barkhetri adhibheshan cholise. Apunar kaldit eikhon ase entry gate. Entry gate khon bor dhuniya lagise. Entry gate khon apunar bahire apunar hojaise entry gate khon aro eikhon ki eikhon hoise apunar Damodardev Sanghar apunar To Iman Dunia Koriste Abner Kaldi Kaldi Tamar Sore Kaldi Aziamar Manon Mukum to Himanto Vishosorma Sarva Hese Aru Abner Bohut Manuabo Bohut Manuabo Azi Kute Amar Elekar Ziman Damodardev Bulinois Ziman Dormopron Octopron Rise Asse Damodardev Sanghar Bulinois Ziman Octopron Rise Asse Hokoloke or Abner Yaden Ibondron is on I say Sakota Purikim and Dunia Loga I say Damodardev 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 or John Mohisil Abner, so do Ostasi, Christop Daman, Sono Tabuner, Bottoman or Nogo, Nolokat, Abner, Deur Matrina Mosil, Abner Susila, Aru Deutahona Mosil, Hotalando, at a Brahmon Purillo, Damodardev or John Mohisil, Protome Abner, Damodardev, Hongkodibur, Onugami, Ekhoron, Hormor, Onugami Asile. তার পিছত আপনার শঙ্করদেবৰ মৃত্যুৰ পিছত আপোনাৰ দামোদৰদেৱে নিজৰ শৃংখলা আপোনাৰ সৃষ্টি কৰিছিলে হেতু হৈছিলে ব্ৰহ্মসংগতি মানে ব্ৰহ্মসংগতি মানে কি ব্ৰহ্মসংগতি হৈছে মানে আপোনাৰ কি বুলি কয় যেটো শঙ্করদেৱৰ একৰণ ধৰ্মৰ নাম ধৰ্মৰ লগত সংগতিৰে কি ব্ৰাহ্মণ্য ৰীতি ৰীতি নিবাস্তু মানে একে লগ কৰিছিল মানে দোতা কুম্ভ কৰি যেটো সৃষ্টি কৰিছিল ব্ৰহ্মসংগতি বুলি কয় বৰ্তমান সময়ত আমাৰ ধৰক আমাৰ গাঁও ভূ বা অসমত জিবিলাক আপোনাৰ ধৰক পূজা কৰে পাতল কৰে আপোনাৰ ধৰক কি বুলি কয় ধৰক নারায়ণ পূজা কৰলা নারায়ণ পূজা কৰাৰ পিছত যে আপোনাৰ এই নাম ধৰে নাম ধরে নাম নামো রইন না নারায়ণ পূজার পছত এ হেতু কয় ব্রহ্মঙ্গটি বর্তমান অসমত গায়ব হয়ে এই ব্রহ্মঙ্গটি পঠাটো চলি আইছে তুমি আপনারক মহাপ্রভু দামোদর দেবর হটটো আপনারক দেখা বলে চেষ্টা করিছো এবারে এটো হইছে মহাপ্রভু দামোদর দেবর হত্র কাল দৃষ্টিত অহ কটা দিও কটা এটো হইছে আমাদের আপনার মহাপ্রভু দামোদরদেব কাল দিছিত ফটো আপনি এর ফটো ঠিক হইছে এতে ফটো দিন না এটা কোন এতে পটি ফকর না কি মান সময় লাগে পুলিশ তাই যে এই হল এই হল মানে এই কি ছিল এই নতুন নতুন তো আপনারা কাহিব পারে নতুন আজি হিমন্ত বিশ্ব শর্মা সরো আইব ইয়ার পছত বারিজৰ কিমান এলাকা মাটি আছে ইয়াতে পত্ৰ নম্বৰ এতে এতে হাতন হাত দিগা আছে না হেতু এখানে হল এখানে হল হল এটা বস্তু ভাল কৰিছে বহুত বছৰৰ মূৰত আপোনাৰ কলপাত এটো ভাল লাগিছে নাই এই বস্তুতে ইউজ কৰিব লাগে কিয় এই বস্তুটো যেটো প্লাষ্টিকত দিছ থাকে সেইটো পচি না যায় এইটো বস্তু অঁ বঢ়িয়া এইটো বস্তু বহুত ভাল আছে বহুত বছৰৰ মূৰত আপোনাৰ এই কলপাতত খালোঁ ভাল লাগছে দিয়ক আগতে পুৰণা আমাৰ আমি সৰুতে বিয়া দিয়া বিয়া চিয়া খালি এই কল ৰাতিপুৱাৰ পৰা কলপাত ছিল এটা নিয়ম আছিল বহুত বছৰৰ মূৰত দেখা পাইছোঁ বহুত ভাল লাগছে এইটো বস্তু কলপাত ছিল কোর প্রান্তে ইমান কল কোর প্রান্তে কল আছে না গুলো বাগান ভালো বসছি ভাল লাগছে বহুত বছর মর তলবাত আপনি আর আপনার ঘুগনি খালো আর আপনার একটা বস্তু দেখো এই এইটু আপনার গোটে আপনার 2-3 হাজার মান মানুষ একলগে ইয়াতে আপনার ধর্মপ্রাণ রাইজে ইয়াতে খানা খাব পারিব
তারপর আপনারা কো বাকি পরিবেশ দেখাই আছো ইয়ারে এইখানি পরিবেশ বর্তমান কোন এইবার ফার্স্ট মানে এইবারে আপনার হইছে এই গানে অল্প পিছলকে বাড়ি গই থাকিব আপনারা যেতে লাগে আহি থাকে খোৱা পানী আপোনাৰ ব্যৱস্থা কৰিছে খোৱা পানী চিধা খাদ্যম খোৱা পানীৰ ব্যৱস্থা কৰিছে আৰু এইটো মুখ ব্যৱহাৰ কৰক আচলতে যিটো গাৰ্বেজ কিনি আপুনি লেতেৰা বস্তু ধৰক আপোনাৰ গিলাচ চিলাচ খাইলে যে আপোনাৰ হেৰি কৰে মুখ ব্যৱহাৰ কৰক বুলি ইয়াৰে ৰাখিছে ভাল লাগিছে মিচিল ক্লিন কৰিছে আপোনাৰ দামোদৰদেৱৰ শ্ৰীচৰণত শতকোটি প্ৰণিপাত জনাইছোঁ আৰু আশা কৰিছোঁ যাতে আমাৰ এই কালদিস্থিত দামোদৰদেৱ সত্ৰ অসম বিখ্যাত হৈ উঠে আৰু সদৌ অসমৰ ভকতবিলাক আমাৰ ইয়ালৈ আহে আজি তাৰে কামনা কৰিছোঁ তো মোৰ ভিডিঅ'টো ইমানলৈকে আছিল তাৰে মাজত আৰু এটা কথা কওঁ বৰ্তমান আজি বহুত ল'ৰা থাকিলে হয় দামোদৰদেৱ কালি দামোদৰ চিতৰিয়ে এই এলেকাৰ ল'ৰাবিলাক মোৰ লগৰ ল'ৰাই কিন্তু বহুতৰে হেল্থৰ পৰীক্ষা আছে এই হেল্থৰ পৰীক্ষাৰ লগত সংগতি ৰাখি মই এটা কথা ক'বলৈ ওলাইছোঁ এই ভিডিঅ'টোতে কি হ'ল মোৰো হেল্থৰ পৰীক্ষা আছিল কিন্তু আমি বৰপেটা ডিষ্ট্ৰিক্ট কৰোঁ বৰপেটা ডিষ্ট্ৰিক্টত প্ৰত্যেক ল'ৰাকে আপোনাৰ কিবা বিশ্বনাথ চাৰিআলিত মানে এক্সাম হল দিছে মই এটা কথা ক'ব বিচাৰিছোঁ যে এই ভিডিঅ'টোৰ দ্বাৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যাতে এনেকুৱা নকৰে কাৰণ বৰপেটা ডিষ্ট্ৰিক্টতো আপোনাৰ মানুহ আছে আমি বহুত কষ্ট কৰি আপোনাৰ এটা সৰু প্ৰাইভেট কাম কৰোঁ যি দৰমহা পাওঁ সেই দৰমহা আধা দৰমহা দি আমি বিশ্বনাথত পৰীক্ষা দিব যাব নোৱাৰোঁ তো অনুগ্ৰহ থাকিল আৰু আপোনাৰ তাতো উন্নতি থাকিল যাতে এনেকুৱা নকৰে যিয়ে নহওক তো ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব তাকে কামনা কৰিলোঁ লগ পাম নেক্সট ভিডিঅ'